নমস্কার বন্ধুসকল, নতুন এটা ভিডিওতে স্বাগতম জানাইছো। বন্ধুসকল, আপোনাকে চাই আছে চুঙা চাই কোবা। বন্ধুসকল, আজি আকৌ ওলাই আহিছো নতুন এটা ব্লগ লৈ, আৰু ব্লগটো আজি হ'ব ধামাকা। কাৰণ আজি মূলত আহিছে, ইফালে আছে ফিরোজ আৰু ইফালে আছে আমান, আৰু আজি আমি আকৌ ৰিলছ বনাবলৈ আহিছো। আৰু আজি ধুনীয়া প্লেচ এটাত আহিছো, আৰু আপোনালোকে ভিডিঅ' চাই থাকিব। ভিডিঅ' চাই যদি ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যদি ঠোকা নাই ঠুকি দিব। তোমালোক আজি ভিডিঅ'টি আৰম্ভণি কৰোঁ। বুলি কৈছে আজি ৰিল যিটো বনাম বোলে ফালি দিম বুলি কৈছে, বহুত লগাই দিম। তো বন্ধুসকল, আপোনালোকে শুনা পালে আকাশজন অফিচিয়েলে কৈছে আজি ফালি দিম, তে কি ফালাদি দেখা যাব। তো বলক ভিডিওটি আৰম্ভণি কৰোঁ। তো বন্ধুসকল, দেখা পাইছে প্ৰথমতে আমাৰ আকাশজন অফিচিয়েলৰ এটা ৰিলছ বনোৱা হ'ব। আৰু আকাশজন আপোনাৰ ৰেডি হৈ গৈছে। আকাশজন তো বন্ধুসকল, দেখা পালে আকাশ ৰঞ্জন অফিচিয়েলৰ এটা ৰিলচ হৈ গ'ল কমপ্লিট। তো ফাইনেলি বন্ধুসকল, এতিয়া আমাৰ আমান আলী এতিয়া ৰিলচ আৰম্ভণি কৰিছে আকৌ, আৰু এইটো ফানি অকণমান হ'ব। ভিডিঅ' চাই থাকিব, কেনেকুৱা লাগে কমেণ্ট কৰি জনাব। আশা কৰিছোঁ ভিডিঅ' চাই যদি ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব যদি কোৱা নাই কৰিব। তো বলক বাকী ক্লিকখিনি আৰম্ভণি কৰোঁ। তো বন্ধুসকল, দেখা পাইছে আমাৰ ফিৰোজে ডাইৰেকশ্যন দি আছে এতিয়া কেনে কি কৰিব লাগে। আৰু এইফালে আমাৰ আমান আলী ৰেডি। দেখা পাইছে আমাৰ আকাশৰঞ্জন অফিচিয়েল। বন্ধুসকল, আমাৰ ৰিলছ বনোৱা হৈ গ'ল। কাৰণ আমি ইয়াত য'ত বনাই আছোঁ ৰিলছ, ইয়াত অকণ অসুবিধা হ'ল, মানে কি আপোনাৰ অসুবিধাৰ কাৰণে আমি গুচি আহিবলগীয়া হ'ল, বেলেগ এঠাইলৈ যাম এতিয়া। আৰু গৈ থাকোঁতে আপোনাৰ যিটো ৰাস্তা দি আমি আহিছিলোঁ, মানে ৰাস্তা মানে ট্ৰেইন লাইনৰ কথা কৈছোঁ, যিটো ট্ৰেইন লাইনত আমি আহি আছিলোঁ, আৰু ইয়াত বৰ্তমান এতিয়া কাম চলি আছে। আৰু কি কাম চলি আছে আপোনাক দেখাবলৈ চেষ্টা কৰিম। আৰু আমাৰ যিটো ট্ৰেইন লাইন আপোনাৰ এইটো গুৱাহাটীটো আপোনাৰ তিনিচুকীয়ালৈকে যায়, আৰু ইয়াৰ ওপৰতে আপোনাৰ কাম এটা চলি আছে। আৰু কিছুদিনৰ আগত এটা মানে এটা অঘটন হৈ গৈছিল, আৰু সেইটো মানে দেখাব নোৱাৰিলোঁ আপোনাৰ। আৰু বৰ্তমান আজি আপোনাক মানে কি যিটো কাম কৰি আছে, তেওঁলোকে কৰ্ম কৰি আছে, আপোনাক দেখাবলৈ চেষ্টা কৰিম। তো চাই থাকিব আপোনালোক, আৰু অলপ আছে, বেছি দূৰ নাই, আৰু তেওঁলোকে কাম যি কৰি আছে দেখুৱাম। আৰু আমাৰ মানে কি এই চাইডে বৰ্তমান এতিয়া আপোনাৰ ট্ৰেইনটো যে আপোনাৰ কাৰেণ্টত চলিব, কাৰণ আপোনাৰ আগতে তেলত চলি আছিলে, এতিয়া কাৰেণ্টত ছিষ্টেম কৰি আছে। আৰু কেনেকৈ কি কৰে আপোনাক দেখাই দেখিম বলক। তো বন্ধুসকল, দেখা পাইছে এইফালে কাম চলি আছে আগলে, আৰু যিটো কামৰ কথা কৈছিলোঁ এয়া তাৰ আপোনাৰ তাঁৰৰ কাম চলি আছে। আৰু এয়া আপোনাৰ যি ট্ৰেইন চলিব কাৰেণ্টত, তাৰ পোষ্টবিলাক এই চাইডে আছে, আৰু দুডাল তাঁৰ ওপৰত, আৰু সেই আগলে কাম লাগি আছে দেখা পাইছে। জুম কৰি দিছোঁ, এই আগলে কাম লাগি আছে। তো বন্ধুসকল, দেখা পাইছে এইবিলাক হৈছে পোষ্টবিলাক, আৰু ওপৰত ইয়াৰ তাঁৰ, আৰু ইয়াৰ কাম চলি আছে বৰ্তমান।